बुलंद इरादों के सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ मैं, आ रहा हूँ मैं असम के सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ मैं, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। নমস্কাৰ, দ্ৰুত সংবাদৰ সৈতে মই কৃপাঞ্চল। কেৰালা বিস্ফোৰণত নিহতৰ সংখ্যা তিনিজনলৈ বৃদ্ধি পাইছে। কেৰালাৰ বিস্ফোৰণৰ দায়িত্ব স্বীকাৰ কৰি এজনে আত্মসমৰ্পণ কৰিছে। কেৰালা আৰক্ষীৰ ওচৰত আত্মসমৰ্পণ কৰিছে 48 বছৰীয়া ডমিনিক মাৰ্টিনে। আজি সৰ্বদলীয় বৈঠকৰ আহ্বান জনাইছে মুখ্যমন্ত্ৰীয়ে। কেৰালা বিস্ফোৰণত নিহতৰ সংখ্যা তিনিজনলৈ বৃদ্ধি পাইছে। বিস্ফোৰণস্থলীতে এগৰাকী মহিলাৰ মৃত্যু হোৱাৰ বিপৰীতে চিকিৎসাধীন অৱস্থাত মৃত্যু হৈছে আন দুজনৰ। মৃতকৰ ভিতৰত এটি 12 বছৰীয়া শিশু আছে। 12 বছৰীয়া শিশুটি ICUত চিকিৎসাধীন হৈ আছে। কালামেশ্বৰী বিস্ফোৰণৰ সৈতে পেলেষ্টাইনীৰ সংযোগ আছে নেকি তাৰ তদন্ত কৰা হ'ব। ইফালে কেৰালাৰ ধাৰাবাহিক বিস্ফোৰণৰ দায়িত্ব স্বীকাৰ কৰিছে এজন লোকে। 48 বছৰীয়া ডমিনিক মাৰ্টিন নামৰ লোকজনে কোদা কৰা আৰক্ষী থানাত আত্মসমৰ্পণ কৰিছে। ধৰ্মীয় সভাৰ আন কিছুসংখ্যক নেতাৰে হোৱা সংঘাতৰ বাবে মাৰ্টিনে সংঘটিত কৰিছিল বিস্ফোৰণ। এই বিস্ফোৰণৰ কথা ফেচবুক লাইভত স্বীকাৰ কৰিছে মাৰ্টিনে। ধৰ্মীয় সভাৰ একাংশ নেতাই দেশ বিৰোধী কাৰ্যত জড়িত হোৱাৰ অভিযোগ তুলি মাৰ্টিনে সংঘটিত কৰিছে বিস্ফোৰণ। দক্ষিণ ভাৰতত বহুদিনৰ মূৰত সন্ত্ৰাসবাদৰ আক্ৰমণ। স্বাস্থ্যমন্ত্ৰী বিনা জৰ্জৰ নিৰ্দেশ মৰ্মে কট্টায়ম মেডিকেল কলেজৰ পৰা বিশেষ চিকিৎসকৰ দল কালামাছৰি মেডিকেল কলেজত উপস্থিত হৈ আহতসকলৰ চিকিৎসাৰ ব্যৱস্থা কৰিলে। অন্ধ্ৰপ্ৰদেশৰ বিজয়নগৰমত ভয়ংকৰ ৰেল দুৰ্ঘটনাত নিহতৰ সংখ্যা 13 জনলৈ বৃদ্ধি পাইছে। দুখন যাত্ৰীবাহী ৰেলৰ সংঘৰ্ষত 5টাকৈ ডবাৰ ক্ষয় ক্ষতি হৈছে। বিশাখাপট্টনম ৰায়গড় যাত্ৰীবাহী ৰেল আৰু পালাছা এক্সপ্ৰেছৰ সংঘৰ্ষ হৈছে। ৰেল দুৰ্ঘটনাত আহত হৈছে 80 শতাধিক যাত্ৰী। বিশাখাপট্টনম ৰায়গড় ৰেলৰ কেইবাটাও ডবা লাইনচ্যুত হৈছে। একেটা ট্ৰেকতে যাত্ৰা কৰিছিল দুয়োখন যাত্ৰীবাহী ৰেলে। NDRFৰ লগতে আৰক্ষী প্ৰশাসনৰ উদ্ধাৰ অভিযান অব্যাহত আছে। দুৰ্ঘটনাত পতিত যাত্ৰীৰ উদ্ধাৰৰ বাবে নিশাই উপস্থিত আন এখন ৰেল। তামিলনাডুৰ মুখ্যমন্ত্ৰী MK Stalinৰ এক্স যোগে কেন্দ্ৰীয় চৰকাৰক সমালোচনা। এইটোৰ পিছত কিটোকৈ সংঘটিত হৈ আহিছে ৰেল দুৰ্ঘটনা। চলিত বৰ্ষৰ জুনত বালাছৰৰ পিছত আকৌ বিজয়নগৰত ৰেল দুৰ্ঘটনা। এফালে ৰেল বিভাগৰ বিষয়াই জনোৱা অনুসৰি একেটা ট্ৰেকতে চলি আছিল দুখন ৰেল। পিছত আহি থকা ৰেলখনে ছিগনেল ভংগ কৰি পিছফালৰ পৰা খুন্দা মাৰে আনখন ৰেলত। দুৰ্ঘটনাক প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ শোক প্ৰকাশ। নিহতসকললৈ আত্মীয়লৈ 10 লাখৰ সাহায্য অন্ধ্ৰপ্ৰদেশ চৰকাৰৰ। প্ৰাক্তন শিক্ষামন্ত্ৰী তথা গড়কাপ্তানী মন্ত্ৰী শৰৎ বৰগতকীৰ দেহাৱসান। GMCHত নিশা প্ৰায় 1:30 বজাত শেষ নিশ্বাস ত্যাগ কৰিছে কংগ্ৰেছৰ বৰ্তমান নেতাগৰাকীয়ে। 16 অক্টোবৰৰ পৰা GMCHত চিকিৎসাধীন হৈ আছিল প্ৰাক্তন মন্ত্ৰীগৰাকী। 88 বছৰ বয়সত শেষ নিশ্বাস ত্যাগ কৰে পৰিজ্ঞান ৰাজনীতিক শৰৎ বৰগতকী। আজি GMCHৰ পৰা ৰাজীৱ ভৱনলৈ নিয়া হ'ব শৰৎ বৰগতকীৰ নাশৰ্তে। ৰাজীৱ ভৱনত শ্ৰদ্ধাঞ্জলি জনোৱাৰ পাছত গৰুবাৰীত বাসগৃহলৈ নিয়া হ'ব নাশৰ্তে। সোণাৰীতে শেষকৃত্য সম্পন্ন হ'ব শৰৎ বৰগতকীৰ। একেৰাহে 5 বাৰৰ কংগ্ৰেছৰ সোণাৰীৰ বিধায়ক আছিল বৰগতকী। কাৰণ তৰুণ গগৈৰ কাৰ্যকালত গড়কাপ্তানী মন্ত্ৰী আছিল। 2015 চনত শিক্ষামন্ত্ৰীৰ দায়িত্বটো আছিল শৰৎ বৰগতকী। 2016 চনত তপন গগৈৰ হাতত পৰাস্ত হৈছে বৰগতকী। আজি অভিশপ্ত 30 অক্টোবৰ আৰু তাৰ 15টা বছৰ। 2008 চনত আজিৰ দিনটোত ধাৰাবাহিকভাৱে বিস্ফোৰণে কঁপাই তুলিছিল ৰাজ্যখন। বিস্ফোৰণত প্ৰাণ হেৰুৱাইছিল 81জন লোকে। আহত হৈছিল 470গৰাকী। গণেশগুৰিত শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ আয়োজন। গণেশগুৰি আৰু পাণবজাৰৰ লগতে কোকৰাঝাৰ বঙাইগাঁও আৰু বৰপেটাৰ ৰোডতো সংঘটিত হৈছিল বিস্ফোৰণ। ধাৰাবাহিক বিস্ফোৰণৰ ভয়াৱহ স্মৃতিয়ে আজিও আতংকিত কৰে ৰাজ্যবাসী। আন বছৰৰ দৰে এইবেলিও বোমা বিস্ফোৰণত নিহত লোকসকলক পৰিছে পৰিয়াল তথা বাকী। আলফা স্বাধীনত যোগদান মৰাণৰ এজন যুৱকৰ পলাশ কোঁৱৰ নামৰ এজন যুৱকৰ যোগদানৰ সন্দেহ কৰা হৈছে। পত্নী আৰু কন্যাক এই আলফা স্বাধীনত যোগদান কৰিছে। 24 অক্টোবৰত পূজা চাবলৈ বুলি ঘৰৰ পৰা ওলাই গৈছিল যুৱকজন। পলাশ কোঁৱৰৰ ঘৰ মৰাণৰ বৰপথাৰ দামৈখাতে। ক্ষিপ্ৰগতে জুৰিয়াৰ আমদাদুল হত্যাকাণ্ডৰ তদন্ত। গুৱাহাটীত 3জনক আৰু জখলাবন্ধাত 1জনক আটক কৰি আৰক্ষীৰ অনুসন্ধান অব্যাহত। মূল অভিযুক্ত গ্ৰেপ্তাৰৰ পিছতে পোহৰলৈ আহিব হত্যাকাণ্ডৰ নথি। আমদাদুল হত্যাকাণ্ডত এই পৰ্যন্ত 4জনক আটক কৰি সোধা পোছা অব্যাহত ৰাখিছে আৰক্ষীয়ে। গুৱাহাটীত 3জনক আৰু জখলাবন্ধাত 1জনক আটক কৰিছে আৰক্ষীয়ে। গুৱাহাটীৰ কিন্নৰ কাণ্ডৰ লিংকত জখলাবন্ধাত কৰায়ত্ত হৈছে বাধা নামৰ এগৰাকী কিন্নৰ। এতিয়াও জালত পৰা নাই মূল অভিযুক্ত। আৰু উল্লেখ কৰি থ'ম যে শুকুৰবাৰে চানবাৰীত উদ্ধাৰ হৈছিল আমদাদুল ৰহমানৰ মৃতদেহ। দুৰ্বৃত্তৰ হত্যা কৰি বস্তাত বান্ধি নলাত পেলাই দিছিল মৃতদেহটো। মৃতদেহৰ ডিঙিত আছিল কেইবাটাও চোকা অস্ত্ৰৰ আঘাত হৈছে। কেৰালাত সন্ত্ৰাসবাদীৰ বিস্ফোৰণৰ সময়তে দিল্লীত প্ৰতিবাদত ব্যস্ত হৈছিল মুখ্যমন্ত্ৰী পিনাৰায় বিজয়ন। পেলেষ্টাইনৰ সমৰ্থনত ইছৰাইল সমাজৰ যুদ্ধ বন্ধ কৰাৰ দাবীত দিল্লীত প্ৰতিবাদ। CPIM
Kerala মুখ্যমন্ত্রীৰ উপস্থিতিত গাজাত চলোৱা আক্ৰমণৰ বিৰুদ্ধে CPIMৰ বিৰুদ্ধে উত্তাল প্ৰতিবাদ আনফালে কেৰালাত বিস্ফোৰণৰ সময়ত দিল্লীত মুখ্যমন্ত্ৰীৰ প্ৰতিবাদ সাব্যস্ত কৰি থকাটো আৰম্ভ হৈছে তীব্ৰ প্ৰতিক্ৰিয়া আনফালে দেশজুৰি প্ৰতিক্ৰিয়া হোৱাৰ পিছত নিজ ৰাজ্যলৈ ৰাওনা হৈছে কেৰালাৰ মুখ্যমন্ত্ৰী পিনাৰায় বিজয় অন্তৰ্বাদী বিস্ফোৰণ সন্দৰ্ভত কালি আজি সৰ্বদলীয় বৈঠকৰ আহ্বান কেৰালাৰ মুখ্যমন্ত্ৰীগৰাকী শক্তিপীঠ কামাখ্যা ধামত জঘন্যকান্ত মাতৃৰ সন্মুখতে দৰ্শন কৰা হৈছে নৱজোৰা টিকৈ কামাখ্যা ধামৰ ভিআইপি পাৰ্কিঙৰ সমীপত এই ঘটনা নয়ন হলৈ নামৰ যুৱকজনে সংঘটিত কৰিছিল এই জঘন্য ঘটনা দীৰ্ঘদিনে কামাখ্যাত ব্যক্তিগত ফটোগ্ৰাফাৰ হিচাপে আছিল নয়ন নিকা মাতৃৰ সন্মুখতে দৰ্শন কৰিছে টিকৈগৰাকী কামাখ্যাত ভিক্ষা মাগি চলি আছিল মাতৃ আৰু কন্যা ইতিমধ্যে কামাখ্যা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে অভিযুক্ত নয়ন হলৈ মহানগৰীত পুনৰ গীত এণ্ড প্ৰাণৰ ঘটনা চন্দ্ৰপুৰত নিশা বৃদ্ধাক মহতিয়াই পলাল চাৰিচকীয়া বাহন আহত বৃদ্ধাগৰাকীৰ নাম গংগা চৌধুৰী গুৱাহাটীৰ চানমাৰীত উদ্ধাৰ হোৱা মৃতদেহটো আছিল নগাঁৱৰ জুৰিয়াৰ ইমদাদুৰ ৰহমান নিজকে তৃতীয় লিংগৰ বুলি চিনাকি দি আহিছিল যুৱকজন লক্ষ্মী পূজাৰ দিনা চানমাৰীত বস্তাৰ ভিতৰত উদ্ধাৰ হৈছিল মৃতদেহটো যুৱতীৰ পোছাক পিন্ধি থকা অৱস্থাত উদ্ধাৰ হৈছিল মৃতদেহ ইন্দ্ৰাণী কাণ্ডৰ তদন্তত ব্যৰ্থ হৈছে মহানগৰ আৰক্ষীয়ে দুমাহৰ পিছতো সন্ধান নোলাল মূল অভিযুক্তৰ অভিমন্যু দাসৰ ছাঁটোকো বিচাৰি নাপালে আৰক্ষীয়ে পাঁচদিনৰ পিছতো চাৰ্জশ্বীট দিয়াত ব্যৰ্থ হৈছে আৰক্ষী আজি পৰ্যন্ত নোলাল ফৰেনচিকৰ প্ৰতিবেদন তদন্ত সম্পূৰ্ণ নহওঁতেই জেলৰ পৰা ওলাল প্ৰায়বোৰ অভিযুক্ত মুকলীয়া কাষৰ তলত অনুৰাগ দীৱন ৰেখান্ত কৃষ্ণা ফৰেনচিকৰ প্ৰতিবেদন আৰু চাৰ্জশ্বীট দাখিল কৰিব নোৱাৰাৰ বাবে মুকলীয়া কাষৰ তলত চাৰিগৰাকী অভিযুক্ত দুই এদিনতে জেলৰ পৰা ওলাব অসীম চক্ৰৱৰ্তী বজাৰ লংকাত মন কী বাত অনুষ্ঠানত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা লংকেশ্বৰী মন্দিৰত প্ৰায় 1000 কাৰ্যকৰ্তাৰ সৈতে একেলগে অনুষ্ঠানটো উপভোগ কৰিলে মুখ্যমন্ত্ৰীগৰাকী দুৰ্গা পূজাত বেংগলী বেহাসাৰ বেনাৰ ফলাক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰীয়ে লংকাৰ লংকেশ্বৰী মন্দিৰত অনুষ্ঠিত প্ৰধানমন্ত্ৰীৰ মন কী বাত অনুষ্ঠানত অংশ লৈ উভতি যাওঁতে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আলফা স্বাধীন সন্দৰ্ভতো প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা আৰু পীযুষ হাজৰিকাই বিৰোধীৰ মিত্ৰতা সন্দৰ্ভতো প্ৰতিক্ৰিয়া বিজেপিয়ে কিমানখন আসন পাব সেয়াও ক'লে মন্ত্ৰীদ্বয়ে বজাইৰ বিজেপিত অন্তৰ্কন্দল মুখ্যমন্ত্ৰীৰ বজাই ভ্ৰমণৰ সময়তে প্ৰাক্তন বিধায়ক কেলাদিত্য দেৱ আৰু বৰ্তমানৰ বিধায়ক ৰামকৃষ্ণ ঘোষৰ মাজত কন্দল ইজনে আনজনক কৰিছে সমালোচনা আক্ৰমণ অনুষ্ঠানত জিলা পৰিষদৰ সভানেত্ৰী ৰমাবালা দেৱীকো বহি থকা আসনৰ পৰা উঠাই দিয়া হ'ল তাৰ পাছতে ৰমাবালা খঙত ডিঙি তোলা হ'ল পৰৱৰ্তী সময়ত যেনিবা আকৌ অনুষ্ঠানলৈ অহা দেখা গ'ল আলফা স্বাধীনৰ শিবিৰত আৰু এজনক মৃত্যুদণ্ড দিয়া হৈছে পাঠশালাৰ যুৱক বিভাগৰ ওৰফে প্ৰণৱ অসমক মৃত্যুদণ্ড দিছে আলফা স্বাধীনে 2022ৰ অক্টোবৰত আলফা স্বাধীনৰ কেম্পৰ পৰা পলায়নৰ কৰিছিল চেষ্টা 2022 চনত আলফা স্বাধীনৰ যোগদান কৰিছিল বিভাগৰে আলফা স্বাধীনৰ কেম্পৰ পৰা পলায়নৰ চেষ্টা কৰিছিল বিভাগৰে 2022 বৰ্ষৰ অক্টোবৰত পলায়নৰ চেষ্টা কৰিছিল বিভাগৰে 32 বছৰ পূৰ্বে স্বাধীন অসমৰ সপোন দেখি আলফাত যোগ দিছিল শিৱসাগৰ গৌৰীসাগৰৰ অঞ্চপক্ষী ওৰফে ডালিমি তত্তই লেফটেনেণ্ট পাৰ্থ গগৈক আলফাৰ মুখ্য থানাধ্যক্ষ পৰেশ বৰুৱাই গুলিয়াই হত্যা কৰাৰ পিছত 2014 চনত অসমলৈ বুলি অহা পথতেও নিৰুদ্ধে কৰিছিল ডালিমি আৰক্ষীৰ মতে গুলীয়া গুলীত নিহত হৈছে পৰেশ বৰুৱাৰ মতে ৰোগত আক্ৰান্ত হৈ মৃত্যু হৈছে এতিয়া আচলতে কেনেকৈ মৃত্যু হৈছে সেই কথা এতিয়ালৈকে পৰিয়ালৰ লোকে জানিব পৰা নাই আলফাৰ শিবিৰত কামপুৰৰ পাতিয়াপামৰ তন্ময় বৰাক মৃত্যুদণ্ড দিয়া হৈছিল 2022ৰ 18 মাৰ্চত ঘৰৰ পৰা গৈছিল তন্ময় আৰু দুই বন্ধু তন্ময়ৰ সৈতে আলফালৈ গৈছিল কামপুৰৰ বনপালি গাঁৱৰ দীপাংকৰ আৰু নতুন আদৰ্শ গাঁৱৰ সুভাষ আলফা শিবিৰৰ পৰা পলায়ন কৰাৰ অপৰাধত তন্ময় বৰা ওৰফে দীপ অসমক মৃত্যুদণ্ড দিয়া হৈছে বুলি প্ৰচাৰ কৰা হৈছে আলফা স্বাধীনে জনোৱা মতে এজেড শিৰোনাম নামৰ এগৰাকী ব্ৰিগেডিয়াৰে পাঠশালাৰ বিভাগৰ আৰু তন্ময় বৰাক মৃত্যুদণ্ড দিছে আলফা স্বাধীনৰ শিবিৰত মৃত্যুদণ্ডৰ বাতৰিক লৈ আলফা স্বাধীনে বিবৃতি দিছে তেওঁলোকে কৈছে যে আলফা স্বাধীনৰ দুই কেদাৰক মৃত্যুদণ্ড নহয় 2022ৰ ছেপ্টেম্বৰত এ জেড শিৰোনাম অসমে হত্যা কৰিছিল শূন্য দূৰত্বৰ পৰা গুলিয়াই হত্যা কৰিছিল শিৰোনাম অসমে কেম্পৰ পৰা পলোৱাৰ চেষ্টা কৰোঁতে ধৰি নি হত্যা কৰিছিল হেনো দুয়োকে আলফা স্বাধীনৰ সংবিধান বহিৰ্ভূতভাৱে হত্যা কৰিছিল তন্ময় বিভাগত আনফালে মৃত্যুৰ বাতৰি পোৱাৰ পিছতে তন্ময় আৰু বিভাগৰ বাসগৃহত পোকাকুল পৰিৱেশ আনহাতে পাঠশালাৰ বিভাগৰ কলিতা ওৰফে প্ৰণৱ কলিতাক আলফা স্বাধীনৰ শিবিৰত হত্যা কৰা সন্দৰ্ভত পৰেশ বৰুৱাৰ পৰা বিচাৰিছে স্পষ্টীকৰণ মহানগৰীৰ বেলতলাত পুনৰ চিলনি চোৰৰ তাণ্ডৱ লক্ষ্মী দেৱী নামৰ এগৰাকী বৃদ্ধাই প্ৰাতঃ ভ্ৰমণলৈ যাওঁতে ডিঙিৰ পৰা কাঢ়ি নিলে পুনৰ চেইন বাইকত হেলমেট পৰিহিত দুজনীয়া দুৰ্বৃত্তই কাঢ়ি নিলে চেইন যোৰহাটৰ নৱমী পূজাৰ নিশা গড় আলিত সংঘটিত চুৰিকাঘাতৰ ঘটনা সন্দৰ্ভত আৰক্ষীয়ে মূল অভিযুক্তক গ্ৰেপ্তাৰ কৰিছে লগতে চুৰিখনো ব্যৱহাৰ কৰা চুৰিখনো উদ্ধাৰ কৰিছে অভিযুক্তৰ জোতা আৰু পেণ্টৰ আঁত ধৰি আৰক্ষীয়ে সফলতা লাভ কৰিছে উক্ত নিশাৰ ঘটনাস্থলীৰ পৰা প্ৰায় 40 মিটাৰ নিলগত আবদ্ধ হোৱা প্ৰায় 10 ছেকেণ্ডৰ এটা ভিডিঅ' ফুটেজৰ আঁত ধৰি আৰক্ষীয়ে সফলতা লাভ কৰিছে 3জন যুৱক গড়আলিত ভিৰৰ মাজেৰে পাৰ হৈ যোৱা এই ভিডিঅ'টোৰ পৰাই গতি লাভ কৰিছিল আৰক্ষীৰ তদন্ত এই চুৰিকাঘাতৰ ঘটনা সংঘটিত হোৱাৰ সময়ত নগৰৰ গড়আলিত সেই স্থানত মূল ষ্ট্ৰীট লাইট কেইটা বন্ধ আছিল ৰাজ্যত অব্যাহত নাৰী সৰবৰাহকাৰী চক্ৰৰ ভয়ংকৰ জাল বহিৰাজ্যত এতিয়াও দৈনিক সৰবৰাহ হৈয়ে আছে অসমৰ যুৱতী কিশোৰী হাজোৰ 2 নং ভেলকৰৰ এগৰাকী 14 বছৰীয়া কিশোৰীক প্ৰেমৰ জালত পেলাই বহিৰাজ্যত নাৰী সৰবৰাহকাৰী চক্ৰৰ হাতত বিক্ৰী কৰাৰ চেষ্টা
অভিযোগত আৰক্ষী গ্ৰেপ্তাৰ কৰিছে মহিবৰ আলী নামৰ এজনক হাজৰ তাপাবাৰীৰ মহিবৰ আলীয়ে কিশোৰীগৰাকীৰ প্ৰেমৰ জালত পেলোৱাই নহয় ইয়াৰো প্ৰলোভন দিছে ডক্টৰ বিজনৰ অঞ্চলৰ এটা ভাড়াঘৰত ৰাখিছিল কিশোৰীগৰাকীক কিশোৰীগৰাকীৰ অভিভাৱকে দাখিল কৰা এজাহাৰৰ ভিত্তিত মহিবৰক তাৰ পৰাই লৈ অহা হৈছে এটা বিৰতি লৈছো দ্ৰুত সংবাদত ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল बजर डैम स्टॉप बुलंद इरादों के सफर का सरताज हूं मैं शहर से गांव तक सड़कों का मोहताज हूं मैं आ रहा हूं मैं असम के सड़कों पर कुमार इंजीनियरिंग का नया ताज हूं मैं कमिंग सून कुमार इंजीनियरिंग वी अंडरस्टैंड योर नीड अपने साथ ऐसा ड्रूटो हंग बंद হোজাই ডকাইত আৰু আৰক্ষীৰ ভয়ংকৰ সংঘৰ্ষ শনিবাৰে নিশা আৰক্ষীৰ অভিযানকাৰী দললৈ লক্ষ্য কৰি ডকাইতৰ গুলী আৰক্ষীয়ে প্ৰত্যুত্তৰ দিয়াত আহত দুৰ্ধৰ্ষ ডকাইত ছাইদুল ইছলাম হোজাইৰ মোৰাঝাৰত এ এছ পি পল্লৱ তামুলীৰ নেতৃত্বত চলিছিল অভিযান আহত ছাইদুলক হাম হাস্পতালত ভৰ্তি কৰোৱা হৈছে দুয়োখন ভৰিতে গুলী লাগি আহত হৈছে ছাইদুল ছাইদুলৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰিছে এটা পিষ্টল আৰু সক্ৰিয় গুলী বেবেজিয়াতো পাঁচটাকৈ ডকাইতক আটক কৰা হৈছে নগাঁও সদৰ নগৰ আৰক্ষীৰ উপ পৰিদৰ্শক উৎপল বৈশ্যৰ নেতৃত্বত আৰক্ষীৰ এটা দলে আটক কৰিছে ডকাইতৰ দলটোক ধৃত ডকাইতৰ দলৰ পৰা 7.65 mm পিষ্টল দুইজাৰ সক্ৰিয় গুলীৰ লগতে পাঁচটা মোবাইল ফোন জব্দ কৰা হৈছে বৰপেটা ৰোডৰ ব্যক্তিগত চিকিৎসালয় বিনাপানী নাৰ্ছিং হোমত উত্তপ্ত পৰিস্থিতি চিকিৎসালয়খনত চিকিৎসকে আধাতে অস্ত্ৰোপচাৰ সামৰি পলায়ন কৰে নাৰ্ছিংহোমখনত ৰোশনাৰা আহমেদ নামৰ 60 বছৰীয়া মহিলাগৰাকীক ডক্টৰ আবুল আইজ মুক্তাজ আহমেদ নামৰ চিকিৎসকগৰাকীয়ে অস্ত্ৰোপচাৰ কক্ষলৈ নি আধাতে অস্ত্ৰোপচাৰ সামৰি পলায়ন কৰে বোকাজানত 3 কোটি টকাৰ মূল্যৰ হেৰইনসহ আটক হৈছে এজন অসম নাগালেণ্ড সীমান্তৰ লাহৰী জানৰ পৰা আটক কৰা হৈছে আটক মণিপুৰৰ মহম্মদ আনাছ নামৰ সৰবৰাহকাৰীগৰাকীক এখন চুইফ্ট বাহনৰ পৰা উদ্ধাৰ হৈছে 637 গ্ৰাম হেৰইন বশিষ্ঠ আৰক্ষীৰ জালত দুই গভাইত চোৰ আজিজুৰ হক আৰু জবৰ আলীক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে দুই চোৰে বেলতলা সৌৰভ নগৰৰ পৰা চুৰি কৰিছিল বাহন আৰক্ষীয়ে উদ্ধাৰ কৰিছে চুৰি ভাৰ্ণা বাহনখন মংগলদৈত ভূ মাফিয়াৰ দপদপনি থলুৱা কৃষক ৰাইজৰ শ শ বিঘা ভূমি দখলৰ অভিযোগ চৰকাৰী কোনো নটিচ নোহোৱাকৈ একাংশ দালালে খুটা পুতিলে বেদখল কৰা ভূমিত দালালে পোতা খুটা উভালি পেলালে গাঁৱৰ ৰাইজে গুজৰাটৰ চুৰাটত চাঞ্চল্যকৰ গণ আত্মহত্যাৰ ঘটনা 3টা শিশুসহ একেটা পৰিয়ালৰ 7জনৰ একেলগে আত্মহনন আৰ্থিক সমস্যাৰ বাবে পৰিয়ালটোৱে চূড়ান্ত সিদ্ধান্ত লোৱাৰ সন্দেহ বোকাখাটত দুই গভাইত বাইক চোৰক আটক কৰা হৈছে দুই বাইক চোৰ সহদেৱ দলে আৰু কৰণ জিলা বিগত এটা সপ্তাহত বোকাখাটৰ পৰা চুৰি কৰিছিল 4খনকৈ বাইক চোৰৰ চিকাৰত ভিত্তিত বোকাখাট আৰক্ষীয়ে নাগালেণ্ডৰ ওচৰ জিলাত অভিযান চলাই উদ্ধাৰ কৰিছে বাইক বৰঠাকুৰ এ আই এছ আই এ এছ একাডেমীৰ যোৰহাট কেন্দ্ৰত সংঘটিত হৈছে ভয়ংকৰ ঘটনা এগৰাকী ছাত্ৰীক অশালীন আচৰণ কৰাৰ অভিযোগত এজন শিক্ষকক গ্ৰেপ্তাৰ চামগুৰিত মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য চামগুৰি পুৰণা হালদাত উদ্ধাৰ হৈছে এগৰাকী বোৱাৰীৰ মৃতদেহ ঘৰৰ পাছফালে উদ্ধাৰ হৈছে চুকুমণি নামৰ মহিলাগৰাকীৰ মৃতদেহ মিৰ্জাটো ভয়ংকৰ পথ দুৰ্ঘটনা দুৰ্ঘটনাত থিতাতে নিহত হৈছে দুই যুৱক মিৰ্জাৰ সমীপৰ মণিয়াৰী তিনিআলিত দুৰ্ঘটনা স্কুটি আৰু বাইকৰ মুখামুখি সংঘৰ্ষ থিতাতে দুগৰাকী নিহত দুৰ্ঘটনাত চালানবিহীন 3খন বালিভৰ্তি ডাম্পাৰ জব্দ হৈছে গোৱালপাৰা জিলাত একাংশ দুষ্ট চক্ৰই অবৈধভাৱে ৰঙাবালিৰ ৰমৰমীয়া ব্যৱসায় চলাই গৈছে দুধনৈত বন বিভাগে অতৰ্কিত অভিযান চলাই জব্দ কৰিবলৈ সক্ষম হৈছে ডাম্পাৰ বিজনীৰ মৰাপাট বজাৰত ভয়াৱহ অগ্নিকাণ্ড বজাৰত জমা কৰি ৰখা মৰাপাটত সংঘটিত হৈছে এই অগ্নিকাণ্ড অগ্নিকাণ্ডৰ ফলত লক্ষাধিক টকাৰ মৰাপাট জুইত জাহ গৈছে ধুবুৰীৰ বিলাচীপাৰাতো বিধ্বংসী অগ্নিকাণ্ড হাতীপোটা দ্বিতীয় খণ্ড গাঁৱত সংঘটিত অগ্নিকাণ্ডত নিমিষতে পৰি চাৰখাৰ হৈছে 4টা ঘৰ বিদ্যুতৰ শ্বৰ্ট চাৰ্কিটৰ ফলত জুইৰ সূত্ৰপাত টবকাৰ কাছাৰীপাৰা গাঁৱত ভয়ংকৰ অগ্নিকাণ্ড নিমিষতে জ্বলি ছাই হৈছে আব্দুল হাছিব নামৰ লোকজনৰ বাসগৃহ প্ৰথমতে ৰক্ষা পৰিছে পৰিয়ালটো অগ্নি নিৰ্বাপক বাহিনীৰ গাড়ী উপস্থিত হৈ জুই নিয়ন্ত্ৰণ কৰিছে নলবাৰীৰ সন্ধাত মৃতদেহ উদ্ধাৰ হৈছে ডাকঘৰৰ সমীপত উদ্ধাৰ হৈছে মৃতদেহটো উভলি যোৱা অৱস্থাত উদ্ধাৰ হৈছে মৃতদেহ প্ৰাতঃ ভ্ৰমণলৈ যোৱা লোকে প্ৰত্যক্ষ কৰিছে ছিন্ন ভিন্ন অৱস্থাত পৰি আছে মৃতদেহটো আমিনগাঁৱৰ মৰিয়াপত্তিত অঘটন শনিবাৰে সন্ধিয়া ব্ৰহ্মপুত্ৰত গা ধুবলৈ গৈ পৰিল সমাধি ভেবাবলু নামৰ এজনক তেওঁবাৰে এছ ডি আৰ এফে অভিযান চলাই উদ্ধাৰ কৰিছে লোকজনৰ মৃতদেহ ৰাজ্যত অব্যাহত আছে গোধনৰ চোৰাং সৰবৰাহ গো সুৰক্ষা আইনক অংগুষ্ঠ দেখুৱাই ৰাজ্যত প্ৰতিদিনে একাংশই চলাইছে গৰু সৰবৰাহ যোৰাবাটত অবৈধ গোভৰ্তি বাহন জব্দ হৈছে নাইক ছুপাৰ বাছত উদ্ধাৰ হৈছে হেৰইন আৰু ইয়াবা টেবলেট শিলচৰৰ কালাইন আৰক্ষীয়ে দীঘল খালত অভিযান চলাই হেৰইন আৰু নিচাজাতীয় টেবলেটসহ আটক কৰিছে 3টা সৰবৰাহকাৰী 2018 চনত News18 সম্প্ৰচাৰ কৰিছিল যোৰহাট চিকিৎসা মহাবিদ্যালয়ৰ এক ভয়াৱহ ঘটনা মাত্ৰ 6টা দিনতে অস্বাভাৱিক হাৰত নৱজাতকীৰ মৃত্যুৰ এক ডাঙৰ ঘটনা পোহৰলৈ আহিছে চৰকাৰৰ স্বাস্থ্য বিভাগে ইয়াৰ পিছতে যথোচিত ব্যৱস্থা গ্ৰহণ কৰিছিল কিন্তু এই ঘটনা যেন কিমানতে অন্ত পৰা নাছিল এই ঘটনা সন্দৰ্ভত ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগত ৰুজু হৈছিল গোচৰ
শেহতীয়াকৈ ৰাষ্ট্ৰীয় মানৱাধিকাৰ আয়োগে সেই সময়ত 15টিকৈ নৱজাতকৰ মৃত্যু হোৱা পৰিয়ালসমূহক 1,00,000 টকাকৈ কিয় ক্ষতিপূৰণ দিয়া নহ'ব সেই সন্দৰ্ভত কাৰণ দৰ্শোৱাৰ জাননী জাৰি কৰিছে জে এম চি এইচ কৰ্তৃপক্ষ কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ 240গৰাকী অস্থায়ী বনকৰ্মীৰ আগ্নেয়াস্ত্ৰ উভতাই ললে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই ইয়াৰ পিছতে এতিয়া নিৰাপত্তাহীনতাত ভুগিছে ৰাষ্ট্ৰীয় উদ্যানখনৰ সুৰক্ষাত সদাহস্তম হৈ থকা অস্থায়ী বনকৰ্মী বিভিন্ন প্ৰজাতিৰ বন্যজীৱৰ বাসস্থান কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ ফ্ৰণ্টলাইন সুৰক্ষাকৰ্মী হিচাপে নিষ্ঠা সহকাৰে গধুৰ দায়িত্ব আৰু কৰ্তব্য কৰি থকা বনকৰ্মীসকলৰ আগ্নেয়াস্ত্ৰ এক প্ৰকাৰ কাহিলোৱাত এতিয়া গভীৰ সমস্যা তথ্য অনুসৰি ৰাজ্যৰ অতিৰিক্ত মুখ্য বন সংৰক্ষক পি জে বিজয়াকাৰে দিয়া এক নিৰ্দেশনা অনুসৰি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কৰ্মৰত অস্থায়ী বনকৰ্মীয়ে আগ্নেয়াস্ত্ৰসমূহ জমা দিছে এই নিৰ্দেশনা ৰাজ্যৰ সকলো অস্থায়ী বনকৰ্মীৰ বাবে জাৰি কৰা হৈছে কিন্তু কাজিৰঙাৰ ক্ষেত্ৰত এই নিৰ্দেশনাৰ কিছু জটিলতা আছে এনে পৰিস্থিতিত আগ্নেয়াস্ত্ৰ অবিহনে দায়িত্ব কেনেকৈ পালন কৰিব সেইলৈ উত্থাপন হৈছে প্ৰশ্ন উপজা গাঁৱৰ মৰমত অভিভূত হৈছে এছিয়া জুনিয়ৰ বেডমিণ্টন চেম্পিয়ন বৰ্ণেল আকাশ চাংমাই দেওবাৰে তিয়কৰ আৰামধৰা নৰা কেন্দ্ৰীয় যুৱ সমাজে কাকজানবাসী ৰাইজৰ উদ্যোগত বিপুল সম্বৰ্ধনা জনাইছে বৰ্ণেল বৰ্ণেলক ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা ধুলে দগৰে আদৰি নিয়াত পৰিলক্ষিত হৈছে উল্লেখ কৰি থম যে উলপতে চীনত অনুষ্ঠিত হোৱা এছিয়া বেডমিণ্টন চেম্পিয়নশ্বিপত সোণৰ পদক জয় কৰি গৌৰৱান্বিত কৰিছিল অসমবাসী 106 সংখ্যক মন কী বাত অনুষ্ঠানত উপস্থিত থাকে ৰাজ্য বিজেপিৰ সভাপতি ভৱেশ কলিতা সোণাপুৰত অৱস্থিত ডিমৰীয়া মণ্ডল বিজেপি কাৰ্যালয়ত উপস্থিত থাকে ৰাজ্য সভাপতিগৰাকী চিনেমা হিচাপে চোৱা উচিত এগৰাকী অসম সন্তানে চিনেমা বনালে আপত্তি কিহৰ এই প্ৰতিক্ৰিয়া বিজেপিৰ ৰাজ্য সভাপতি ভৱেশ কলিতাৰ ড্ৰাগছ মদ ভাং বন্ধ কৰাৰ দাবীত আৰু ঘৰে ঘৰে শিক্ষা প্ৰচাৰ আৰু প্ৰসাৰ কৰাৰ উদ্দেশ্যে সজাগতা সমদল গোসাইগাঁৱত আমচুৰ বিশাল মটৰচাইকেল সমদল দেখা গ'ল পিঁয়াজৰ দামে এতিয়া কন্দুৱাইছে সৰ্বসাধাৰণক প্ৰতিদিনে 10-20 টকা পৰ্যন্ত বৃদ্ধি পাইছে পিঁয়াজৰ দাম ৰাজ্যৰ প্ৰান্তে প্ৰান্তে এতিয়া 70-80 টকা হৈছে প্ৰতি কেজি পিঁয়াজৰ দাম উত্তৰ গুৱাহাটীতো পিঁয়াজৰ দামে খুৱাইছে তলাকলা পাইকাৰী বজাৰত প্ৰতি কিলো পিঁয়াজৰ দাম 62-65 টকা বগা সাধাৰণ পিঁয়াজৰ দৰ চাংচাৰী জৈন গুদামত 50-55 টকা আৱৰ্জনাত পোত গৈছে ঐতিহাসিক শিৱসাগৰ চহৰ বিভিন্ন সময়ত দেশী বিদেশী পৰ্যটকৰ আগমন ঘটা শিৱসাগৰ চহৰৰ বিভিন্ন প্ৰান্তত এতিয়া দম দম আৱৰ্জনা বিভাগীয় হেমাহী আৰু অমনোযোগিতাৰ ফলতে মৰিশালীত পৰিণত হৈছে অসম ৰাজ্য পৰিবহণ নিগমৰ এটি কাৰ্যালয় হাবি জংঘলৰে আৱৰি ধৰা এই জৰাজীৰ্ণ অৱস্থা হৈছে অসম ৰাজ্য পৰিবহণ নিগমৰ বাছ আস্থানটো গোৱালপাৰা চহৰৰ নিকটৱৰ্তী শলমাৰীৰ চামগুৰিৰ ধনঞ্জয় ৰায় নামৰ যুৱকজনে ড্ৰেগন খেতিৰে আৰ্থিকভাৱে স্বাৱলম্বী হৈ বহুজনক উপাৰ্জনৰ পথ দেখুৱাইছে ৰহাত সুৰক্ষা আৰু সংৰক্ষণৰ অভাৱত ধ্বংস হৈছে বন বিভাগৰ এখন সংৰক্ষিত বনাঞ্চল এছিয়াৰ ক্ষুদ্ৰতম সংৰক্ষিত বনাঞ্চল বুলি উল্লেখিত ৰহাৰ বালিকুচিস্থিত ধোৱা দলনি সংৰক্ষিত বনাঞ্চলখনৰ বৰ্তমানৰ দুঃখগা ছবি বৰপেটাৰ কেওনকুচিত শনিবাৰৰ পৰা 7-দিনীয়া কাৰ্যসূচীৰে 87 সংখ্যক শ্ৰী মহালক্ষ্মী পূজা মহোৎসৱ আৰম্ভ হৈছে শনিবাৰে সন্ধিয়া ভক্তসকলে কুলডাল বজাই দেৱীৰ প্ৰতিমা আদৰি আনি স্থাপন কৰে বাইদা চাৰিআলিৰ এটা বিফল খোৱাপানী যোগান আঁচনি পানী যোগান আঁচনিৰ পৰা জল জীৱন মিছনৰ জৰিয়তে ঘৰে ঘৰে বিশুদ্ধ খোৱাপানী যোগান ধৰাৰ বাবে নলৰ ব্যৱস্থা কৰিলে ঠিকেই কিন্তু এবছৰৰ অধিক সময় উকলি যোৱাৰ পিছতো এটপিক খোৱাপানী নাপায় নগাঁৱৰ ই আৰ চিৰ উদ্যোগত দবকা আকাশী গংগা আঞ্চলিক কামচোৰ সহযোগত বিনামূলীয়াকৈ প্ৰাথমিক চকু পৰীক্ষা শিবিৰ তপতজুৰি প্ৰাথমিক বিদ্যালয়ত অনুষ্ঠিত কৰা হৈছে এই শিবিৰত প্ৰবাদ স্বাভাৱিক হৈছে সোৱণশিৰি নদী সোৱণশিৰি নদীত পানী ববলৈ ধৰাত স্পষ্টিৰ নিষ্প্ৰাস পেলাইছে নৈপৰীয়াই 24 ঘণ্টা ধৰি পানী সোঁত নথকা তলি উদম হৈ পৰিছিল সোৱণশিৰিত হৰিনামৰ ধ্বনিৰে মুখৰিত হৈছে হায়দৰাবাদৰ ৰাজপথ অসম ছচাইটি অৱ তেলেংগানাৰ উদ্যোগত হায়দৰাবাদৰ হাইটেক চিটিত ভাগৱত পাঠ অনুষ্ঠান শনিবাৰৰ পৰা বিশ্বনাথ চাৰিআলিৰ সাধাৰু চাহবাগিচাত আৰম্ভ হৈছে লক্ষ্মী পূজাৰ মেলা উত্তৰ অসমৰ ভিতৰতে সৰ্ববৃহৎ এই মেলাত প্ৰতি বছৰে কেইবালক্ষাধিক লোকৰ সমাগম হয় লংকাৰ গোসাইগাঁৱত পুনৰ হাতী পোৱালিৰ মুক্ত বিচৰণ শনিবাৰে পোৱা হাতী পোৱালিটো হাৱাইপুৰত উদ্ধাৰ কৰি বন বিভাগে এৰি দিছিল লামডিং সংৰক্ষিত বনাঞ্চলত কিন্তু আগুৱাই দলীয় পৰমপিতা বালক ব্ৰহ্মচাৰীৰ অনুসৰণকাৰীৰ সমদল পৰমপিতা বালক ব্ৰহ্মচাৰীৰ 104 সংখ্যক আৱিৰ্ভাৱ দিৱস উপলক্ষে অসমৰ মৰিগাঁৱৰ পৰা প্ৰায় 200 লোকে 24 অক্টোবৰতে পদযাত্ৰা আৰম্ভ কৰিছে শিৱৰগাঁও শ্ৰীপানী পঞ্চায়তৰ লালং তিনিআনী আঞ্চলিক লক্ষ্মী পূজা মন্দিৰৰ পূজাৰ চলি আছে তাত লক্ষ্মী পূজা এই বছৰ বৃহত্তৰ অঞ্চলটোৰ কেইবাখনো গাঁৱৰ ৰাইজে একত্ৰিত হৈ পালন কৰিছে ৰূপালী জয়ন্তী বৰ্ষৰ মৰিয়নীৰ ছাত্ৰী আত্মহত্যা ঘটনাৰ প্ৰতিক্ৰিয়া অব্যাহত আছে চক্ৰান্তকাৰীৰ বিৰুদ্ধে ৰাজহুৱা সভাপতি সিদ্ধান্ত লোৱা হৈছে আৰু মায়ঙত স্থানীয় ৰাইজে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে ইটা ভাটা স্থাপনৰ বিৰোধিতা কৰি তেওঁলোকে ৰাজপথলৈ ওলাই আহি প্ৰতিবাদ সাব্যস্ত কৰিছে ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল বাতৰি আগবঢ়াইছো